নমস্কাৰ গাঁওচৰ জিলা খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা সোনাপুৰৰ উচ্চেদিতলৈ আদালতৰ সাময়িক হকা সাময়িক হকা লাভ কৰিছে এতিয়া কচুতলী উচ্চেদ অভিযানৰ স্থগিতাদেশ জাৰি কৰিছে আদালতে 30 ছেপ্টেম্বৰলৈ কচুতলীত চলাব নোৱাৰিব উচ্চেদ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা লেখ আবেদনৰ শুনানি গ্ৰহণ কৰি আদালতৰ নিৰ্দেশনা ম্যাদী পত্তা থকা একাংশ কৰিছিল লেখ আবেদন উচ্চেদৰ বিৰুদ্ধে আদালতৰ দ্বাৰস্থ হৈছিল একাংশ লোক আদালতত 1923 চনৰ ম্যাদী পত্তাৰ নথিপত্ৰ দাখিল কৰা হৈছে টাইবেল ব্ৰেল গৱেষণাৰ পূৰ্বে কচুতলীত বাস কৰিছিল এই সকলো লোকে আবেদনকাৰীক ভূমিৰ নথি জিলা আয়ুক্তক দাখিলৰ নিৰ্দেশ দিছে আদালতে 30 ছেপ্টেম্বৰৰ ভিতৰত জিলা আয়ুক্তই পৰীক্ষা কৰিব লাগিব আবেদনকাৰীৰ নথি উপযুক্ত নথি থকা লোকৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ সংৰক্ষণ বিধি আমি পুনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন আপোনাৰ ওচৰলৈ আহিছোঁ সবিশেষ তথ্য আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে সাময়িক সকাহ লাভ কৰিছে লোকসকলে চাওক প্ৰিয়ংকা যে কচুতলীত যিসকল লোক প্ৰায় 50-200 ঘৰ লোক তেখেতসকলে প্ৰায় স্বাধীনতাৰ পূৰ্বৰে পৰা সেইসকল লোকে বসবাস কৰি আহিছিলে কিন্তু প্ৰশাসনে সেইসমূহ লোকৰ গৃহত জাননী প্ৰদান কৰিছিলে সমান্তৰালভাৱে তেখেতসকলৰ ঘৰত ৰঙা ষ্টিকাৰ লগাই দিয়া হৈছিলে একমাত্ৰ প্ৰশাসনৰ লক্ষ্য আছিলে যে 3 দিনৰ ভিতৰত সেইসকল লোকে যিকোনো প্ৰকাৰে তাৰ পৰা ম্যাদী পত্তাত থকাৰ পিছতো সেইসকল লোকে কিন্তু ঘৰ এৰিব লাগিব আৰু যাক লৈ এক চেপা উত্তেজনাই বিৰাজ কৰিছিলে সমগ্ৰ অঞ্চলজুৰি তাক লৈ দেখিবলৈ পোৱা গৈছিল বিভিন্ন ৰাজনৈতিক দল সংগঠনেও তাক লৈ বিভিন্ন ধৰণৰ মন্তব্য প্ৰকাশ কৰিছিল আৰু এই গোটেই বিষয়টো শেহতীয়াকৈ আদালতৰ মজিয়া পাইছিলগৈ আৰু আদালতৰ মজিয়াত দুখনকৈ লেখ আবেদন দাখিল হৈছিলে আৰু তাৰপিছত আদালতত যোৱাকালি যি শুনানি প্ৰক্ৰিয়া সেই শুনানিৰ প্ৰক্ৰিয়াৰ পিছতে আজি ৰাজ্য চৰকাৰৰ মহাধিবক্তাক তাৰ গোটেইখিনি উত্তৰ কথা অৱগত কৰাব দিয়া হৈছিলে আৰু আজি যিখিনি উত্তৰ এতিবা আৰু যিখিনি সংগ্ৰহ কৰিলে তাৰপিছত শুনানি প্ৰক্ৰিয়াত আদালতে নিৰ্দেশ প্ৰদান কৰিলে যে আগন্তুক 30 ছেপ্টেম্বৰ তাৰিখলৈকে সোণাপুৰৰ কচুতলীত কোনো ধৰণৰ উচ্ছেদ কাৰ্য নচলিব তাৰ বিপৰীতে জিলা আয়ুক্তক এই নিৰ্দেশ প্ৰদান কৰা হৈছে যে যিসমূহৰ নথিপত্ৰ 1950 চনৰ পূৰ্বৰে পৰা যিসমূহ নথি আছে সেই নথিসমূহৰ আচলতে পৰীক্ষা কৰিবলৈ দিয়া হৈছে আৰু যৎপৰণাস্তি যিসমূহ নথি আছে সেইসমূহৰ ক্ষেত্ৰত কোৱা হৈছে যদি 1950 চনৰ পূৰ্বৰে পৰা সেইসকল লোক বসবাস কৰি আছে আৰু তেনে অৱস্থাত কিন্তু ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ ক্ষেত্ৰত কোনো নীতিয়ে প্ৰযোজ্য নহ'ব বুলি তেখেতসকলক কোৱা হৈছে অৰ্থাৎ সংৰক্ষণ ব্যৱস্থাৰ কথা কোৱা হৈছে যদি 1950 চনৰ পূৰ্বৰে পৰা আদালতৰ মজিয়াত যি ধৰণৰ 1923 চনৰ নথি তেখেতসকলে প্ৰকাশ কৰিছে গতিকে দাখিল কৰিছে সেই নথিৰ যদি আয়ুক্তক তেখেতসকলৰ কাৰ্যালয়ত যদি দাখিল কৰিব পাৰে সেই প্ৰায় 50-200 ঘৰ আৱাসীয়ে তেতিয়াহ'লে তেওঁলোকৰ ক্ষেত্ৰত শিথিলতা হ'ব অৰ্থাৎ বেল্ট এণ্ড ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ যি নীতি নিৰ্দেশ বা যি আচলতে আইনৰ অধীনত থকা যিসমূহ গণ্ডী সেই গণ্ডীৰ আওতাত এইসকল নপৰিব তেখেতসকলে কিন্তু সেইধৰণে বসবাস কৰিব পাৰিব বুলিও এক প্ৰকাৰ আজি আদালতে স্পষ্ট কৰিছে অৰ্থাৎ এই মুহূৰ্তত সোণাপুৰৰ কচুতলীবাসীলৈ এটা গুৰুত্বপূৰ্ণ এই খবৰ যে তেখেতসকলৰ 30 ছেপ্টেম্বৰ তাৰিখলৈকে সাময়িকভাৱে স্থগিত ৰখা হৈছে তেখেতসকলৰ উচ্ছেদ পৰ্ব সমান্তৰালভাৱে তেখেতসকলে যিখিনি হাতত থকা নথিপত্ৰ কাগজৰ যিখিনি তেখেতসকলে উল্লেখ কৰিছে আদালতৰ মজিয়াত 1923 চনৰ নথিপত্ৰ দাখিল কৰিছে সেইসমূহ নথিপত্ৰ এতিয়া প্ৰকাশ দাখিল কৰিব লাগিব তেখেতসকলে আয়ুক্ত কাৰ্যালয়ত আৰু আয়ুক্ত কাৰ্যালয়ত এখন আবেদন পত্ৰযোগে তেখেতসকলে দাখিল কৰিব লাগিব আৰু সেই সকলোবোৰ যদি জিলা আয়ুক্তই তেখেতসকলৰ সৈমান হয় বা তেখেতসকলক পতিয়ন নিব পৰাকৈ নথি দাখিল কৰিব পাৰে তেতিয়াহ'লে পূৰ্বৰ স্থানতে সেইসকল লোক থাকিব পাৰিব বুলি আদালতে আজি এক প্ৰকাৰ স্পষ্ট কৰিছে এই কথাখিনি হয় বলেন যিহেতু এই যিখিনি লোকে নথিপত্ৰ দাখিল কৰিছে সেইখিনি সত্যাসত্যতা যদি চায় বা গোটেই নথিপত্ৰ চোৱাৰ পিছত ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ সংৰক্ষণ বিধিৰ আগৰ যিসকল লোক তেওঁলোকৰ উচ্ছেদ নহ'ব এইটোৱে স্পষ্ট নহয় জানো এতিয়া সাময়িক সকাহ লাভ কৰিছে কিন্তু হয়তো উচ্ছেদ অভিযান তেওঁলোকৰ নহ'ব পাৰে এনেধৰণে উল্লেখ কৰা হৈছে নহয় জানো চাওক যদি আমি কচুতলীৰ কথাখিনি চাবলৈ যাওঁ তেতিয়াহ'লে তাত নতুন আৰু পুৰণি দুটা কথা আহি পৰিছে অৰ্থাৎ একাংশ লোক স্বাধীনতাৰ পূৰ্বৰে পৰা অহা কিছুমান লোক আছিলে আৰু আনফালে দেখিবলৈ পোৱা গৈছে শেহতীয়া প্ৰায় 5-10 বছৰত একাংশ লোক প্ৰৱেশ কৰিছে আৰু সেইসকলৰ ভূমি ইতিমধ্যে উচ্ছেদিত হৈছে যিসকল 5-10 বছৰত শেহতীয়া সময়ছোৱাত কচুতলীত প্ৰৱেশ কৰিছিলে সেইসকলৰ ভূমি উচ্ছেদিত হৈছে কিন্তু সমান্তৰালভাৱে যিসকলে লোক আজি বছৰ বছৰ ধৰি বা 50 বছৰ পূৰ্বৰে পৰা সেই স্থানত বসবাস কৰিছে সেইসকল লোকলৈকে প্ৰশাসনে জাৰি কৰিছে নটিচ জাৰি কৰিছে আৰু তেখেতসকলক 3 দিনৰ
সময়সীমা বান্ধি দিয়া হৈছিল কিন্তু ইতিমধ্যে তিনিদিনৰ সময়সীমা উকলিল কিন্তু সেই পিছত তাৰ পিছত তেখেতসকলে কিন্তু সেই স্থানৰ পৰা আঁতৰা নাছিলে বিপৰীতে দেখিবলৈ পোৱা গৈছিল সেইসমূহৰ ঘৰত কিন্তু ৰঙা ষ্টিকাৰ লগোৱাৰ পিছতে তেখেতসকলে আইনৰ মজিয়ালৈ তেখেতসকলে গৈছিলে অৰ্থাৎ দুখনকৈ লেখ আবেদন দাখিল কৰিছিলে আৰু লেখ আবেদনত আজি স্পষ্টকৈ এইখিনি কথা শুনানি গ্ৰহণ কৰি আদালতে উল্লেখ কৰিছে যে আগন্তুক 30 তাৰিখলৈকে তেখেতসকলৰ যিখিনি উচ্ছেদ কাৰ্য সম্পূৰ্ণৰূপে স্থগিত ৰাখিবলৈ কোৱা হৈছে জিলা প্ৰশাসনক তথা ৰাজ্য চৰকাৰক আৰু তেখেতসকলৰ নথিসমূহ পৰীক্ষা কৰিবলৈ জিলা আয়ুক্তক কোৱা হৈছে যে গতিকে জিলা আয়ুক্তই এতিয়া নিৰ্ধাৰিত সময়ৰ ভিতৰত তেখেতসকলৰ নথিসমূহ পৰীক্ষা কৰিব লাগিব যিধৰণৰ লেখ আবেদনৰ সময়ছোৱাতেই 1923 চনৰ নথিসমূহ দাখিল কৰিছিলে গতিকে সেয়া আচলতে স্বাধীনতাৰ পূৰ্বৰ যিখিনি নথি আছে সেইসমূহ নথিসমূহ আচলতে আদালতৰ এতিয়া তেখেতসকলে জিলা আয়ুক্ত কাৰ্যালয়ত দাখিল কৰিব লাগিব আৰু সেইসমূহ পৰীক্ষা আচলতে সেইধৰণে যদি সম্পন্ন হয় তেতিয়াহ'লে পূৰ্বৰ স্থানতে তেখেতসকলে যে থাকিব পাৰিব এই কথাখিনি এক প্ৰকাৰ স্পষ্ট হয় বোলে ইতিমধ্যে কেবা ঘৰ লোকৰো উচ্ছেদ অভিযান হৈ গৈছে আৰু কিমান সংখ্যক লোক আছে এই বিধি ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ সংৰক্ষণ বিধিৰ আগত থকা যিদৰে আপুনি উল্লেখ কৰিছে আগৰ যিখিনি লোক আছিলে সেই লোকখিনি কিমান আছে চাওক ইতিমধ্যে আদালতত মজিয়ালৈকে অহা প্ৰায় 50 গৰাকী ব্যক্তি ইতিমধ্যে আদালতত মজিয়া দ্বাৰস্থ হৈছে আৰু যদি আপুনি ঘৰ হিচাপত চাবলৈ যোৱা হয় যে সেইসমূহ পৰিয়ালৰে আচলতে পৰৱৰ্তী সময়ছোৱাত অৰ্থাৎ স্বাধীনতাৰ পূৰ্বৰে অহা সেইসকল লোক আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত সেইসকল লোক এঘৰ দুঘৰকৈ আগ তেনেকুৱা ধৰণৰ ভাগ বতৰা হোৱা লোকৰ সংখ্যা এতিয়া প্ৰায় 200 অৰ্থাৎ অনুমান কৰা হৈছে প্ৰায় 200 ঘৰ লোকে এই মুহূৰ্তত সেই স্থানত ঘৰ এৰি দিয়া নাই অৰ্থাৎ প্ৰশাসনৰ জাননী লাভ কৰাৰ পিছতো তেখেতসকলে এই মুহূৰ্তলৈকে সেই স্থানতে আছে যদিও বা তেখেতসকলৰ ঘৰত এই মুহূৰ্তত ৰঙা ষ্টিকাৰ লগোৱা হৈছে প্ৰশাসনে জাৰি কৰিছে তেখেতসকলক যিকোনো মুহূৰ্ততে ঘৰ এৰিবলৈ দিয়া হৈছিলে কিন্তু সেই ক্ষেত্ৰত এতিয়া শিথিলতা আহিছে অৰ্থাৎ প্ৰশাসনে যিখিনি ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছিলে তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছিল আদালতে আজি এই গুৰুত্বপূৰ্ণ ৰায়দান প্ৰদান কৰিছে আৰু তেখেতসকলে উল্লেখ কৰিছে আদালতৰ মজিয়াৰ পৰা যিখিনি ভাষ্য তেখেতসকলে প্ৰদান কৰিছে সেই অনুসৰি ক'ব পাৰি যে আগন্তুক 30 ছেপ্টেম্বৰলৈকে কোনো ধৰণৰ উচ্ছেদ কাৰ্য নচলিব কচুতলিত আৰু তাৰ বিপৰীতে তেখেতসকলৰ নথিসমূহ পৰীক্ষা কৰা হ'ব আচলতে সত্যাসত্য আছে নে নাই স্বাধীনতাৰ পূৰ্বৰে পৰা সেইসকল লোক সঁচাকৈ আচলতে কচুতলিত আছে নে নাই বা ট্ৰাইবেল বেল্ট এণ্ড ব্লকত যি মাটি দখলৰ কথা অভিযোগ উঠিছে সেইসকল লোকৰ বিৰুদ্ধে সেয়া আচলতে কিমান সত্যাসত্য গতিকে এই সকলোবোৰ দিশ এতিয়া প্ৰশাসনে আদালতৰ নিৰ্দেশৰ পিছত হয়তো প্ৰশাসনে সেইসমূহ দিশ চাব আৰু সেইসমূহ দিশৰ পিছতে আৰু অধিক স্পষ্ট হৈ ওলাব গোটেই এই প্ৰক্ৰিয়াটো হয় বোলে এতিয়া ক'ব লাগিব তাৰপিছত এই কি ডিচিশ্যন লয় কি সিদ্ধান্ত লয় সেয়া লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তলৈকে এতিয়া সাময়িকভাৱে সকাহ লাভ কৰিছে এইসকল লোকে প্ৰায় 200 ঘৰ লোক থকাৰ কথা আপুনি উল্লেখ কৰিছে 200 ঘৰ লোকে এতিয়া সাময়িক সকাহ লাভ কৰিছে ইতিমধ্যে পৰীক্ষা নিৰীক্ষা চলাই থকা আজিৰে পৰা আৰম্ভ কৰিব নহয় জানো নিশ্চয়কৈ এতিয়াৰে পৰা 30 ছেপ্টেম্বৰ তাৰিখলৈকে তেখেতসকলেও আচলতে এই গোটেইখিনি নথি পত্ৰসমূহ চোৱা চিতা কৰিব আৰু কোৱা হৈছে যে যি 50 গৰাকী লোকে আবেদন কৰিছে তেখেতসকলক কোৱা হৈছে সেইধৰণে যে তেখেতসকলে এখন আবেদন পত্ৰ পূৰণ কৰিব লাগিব অৰ্থাৎ এখন দৰখাস্ত আকাৰে তেখেতসকলে জিলা আয়ুক্ত কাৰ্যালয়ত দাখিল কৰিব লাগিব আৰু জিলা আয়ুক্ত কাৰ্যালয়ত দৰখাস্ত দাখিল কৰাৰ সময়ছোৱাত তেখেতসকলে বসতি কৰা স্থান আৰু সেই সময়ত যিসমূহ নথি পত্ৰ আছে এই সকলোবোৰ নথি পত্ৰসমূহ তেখেতসকলে গাঁঠি দিয়াৰ কথা উল্লেখ কৰিছে আদালতে হয় ধন্যবাদ জনাইছোঁ বলেন এই মুহূৰ্তত পুনৰ জনাইছোঁ সোণাপুৰৰ উচ্চেদিতলৈ আদালতৰ সাময়িক সকাহ কচুতলী উচ্ছেদ অভিযানত স্থগিতাদেশ আদালতে জাৰি কৰিছে 30 ছেপ্টেম্বৰলৈ কচুতলীত চলাব নোৱাৰিব কোনো ধৰণৰ উচ্ছেদ গুৱাহাটী উচ্চ ন্যায়ালয়ত গুৰুত্বপূৰ্ণ নিৰ্দেশনা লেখ আবেদনৰ শুনানি গ্ৰহণ কৰি আদালতৰ নিৰ্দেশনা ম্যাদী পত্তা থকা একাংশই কৰিছিল লেখ আবেদন আৰু উচ্ছেদৰ বিৰুদ্ধে আদালতৰ দ্বাৰস্থ হৈছিল একাংশ লোক আৰু তাৰপিছতে এতিয়া সাময়িকভাৱে সকাহ লাভ কৰিছে এইসকল লোকে এই গোচৰটো আপোনাৰ অত্যন্ত গুৰুত্ব সহকাৰে ল'লে আপোনাৰ মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ে যোৱাকালিও ইয়াৰ শুনানি আছিলে আৰু আজি শুনানি কালত আপোনাৰ গোটেই কেছটো মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ে ডিছপ'জ কৰি দিছে ইয়াতে আপোনাৰ ন্যায়ালয়ে গোটেই তথ্যখিনি চালি জাৰি চাই পেলাই দেখিলে যে যিহেতু এওঁলোক 1923 আগৰ তথ্য তেওঁলোকৰ হাতত আছে গতিকে ডেপুটি কমিশনাৰৰ দায়িত্ব আছিলে যে বিফৰ ইছুৱেঞ্চ অফ দি নটিচ এই তথ্যসমূহ তেওঁলোকে চালি জাৰি চাব লাগিছিলে কাৰণ চাওক ট্ৰাইবেল বেল্ট এণ্ড ব্লক যেতিয়া ক্ৰিয়েট হৈছে আমাৰ হাতত যিখিনি তথ্য আছে 1950ত আপোনাৰ সেই এৰিয়াটো ট্ৰাইবেল বেল্ট এণ্ড ব্লকত ডিক্লিয়াৰ হৈছে কিন্তু 1987ৰো এখন নটিফিকেশ্যন আছে ৰিগাৰ্ডিং এক্সটেনশ্যন অৰ দি ক্ৰিয়েশ্যন অফ দি ট্ৰাইবেল বেল্ট ইন দি সোণাপুৰ অৰ ডিমৰিয়া গতিকে আমি যুক্তি ৰাখিছিলোঁ মহামান্য ন্যায়ালয়ত যে আমাৰ বসতি তাতে আপোনাৰ যিহেতু ট্ৰাইবেল বেল্ট এণ্ড ব্লক ক্ৰিয়েট হোৱাৰ আগৰ পৰাই আছোঁ আমি তাতে গতিকে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ যিখিনি ৰেষ্ট্ৰিকশ্যন যিখিনি ৰেগুলেশ্যন আৰু যিখিনি ল সেইখিনি আমাৰ ক্ষেত্ৰত প্ৰযোজ্য নহয়
গতিকে মহামান্য ন্যায়ালয়ে এই গোটেই তথ্যখিনি চালি জাৰি চাই পেলাই আজি সন্তুষ্ট হৈ পেলাই এটা নিৰ্দেশনা জাৰি কৰিছে যে ডেপুটি কমিশনাৰক এই আবেদনকাৰীসকলক তেওঁলোকৰ তথ্য সহকাৰে এখন এখন ইণ্ডিভিজুৱেল দৰখাস্ত ডেপুটি কমিশনাৰক দিব দিছে আৰু তথ্য সহকাৰে যে তেওঁলোকে দেখুৱাব লাগিব ডেপুটি কমিশনাৰক যে তেওঁলোকৰ এক্সিষ্টেঞ্চ তাতে বিফৰ দি ইণ্ডিপেণ্ডেন্স মানে 1923 আগৰ পৰা তেওঁলোকে প্ৰবঞ্চক বিশাল ফুকনক পুনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে চাৰিদিনৰ ডিব্ৰুগড় আৰক্ষী জিম্মাত বিশাল ফুকন বিশালক সাত দিনৰ জিম্মাত বিচাৰিছিল আৰক্ষীয়ে বৃহস্পতিবাৰে আদালতত হাজিৰ কৰোৱা হৈছিল বিশালক কালি শুনানিৰ পিছত আজি বিশালক আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে অধিক তথ্যৰ বাবে পুনৰ বিশালক জেৰা চলাব আৰক্ষীয়ে পুনৰ জনাইছো চাৰিদিনৰ আৰক্ষী জিম্মালৈ পুনৰ লৈ যোৱা হৈছে বিশাল ফুকনক প্ৰবঞ্চক বিশাল ফুকনক পুনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে চাৰিদিনৰ ডিব্ৰুগড় আৰক্ষী জিম্মাত বিশাল ফুকন বিশালক সাত দিনৰ জিম্মাত বিচাৰিছিল আৰক্ষীয়ে বৃহস্পতিবাৰে আদালতত হাজিৰ কৰোৱা হৈছিল বিশালক আৰু কালি শুনানিৰ পিছত আজি বিশালক আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে চাৰিদিনৰ বাবে প্ৰেৰণ কৰা হৈছে আৰক্ষীৰ জিম্মালৈ অধিক তথ্যৰ বাবে পুনৰ বিশালক জেৰা চলাব আৰক্ষীয়ে ইফালে ডিব্ৰুগড় থানাত চুমি বৰা বৌয়েক জিংকি মেলি ট্ৰেডিং কাণ্ডত সাঙুৰ খাইছিল জিংকিৰ নাম বৰ্তমানো পলাতক জিংকিৰ স্বামী ৰাজীৱ বৰা দীৰ্ঘদিনে পলাতক আছিল পলাতক হৈ আছে জিংকি পলাতক হৈ আছিল আৰু ৰাজীৱ বৰা পলাতক হৈ আছে এই মুহূৰ্তত পলাই থকাৰ সময়তে জিংকিয়েও লাভ কৰিছিল অগ্ৰিম জামিন পুনৰ জনাইছো ডিব্ৰুগড় থানাত চুমি বৰাৰ বৌয়েক জিংকি মেলি ট্ৰেডিং কাণ্ডত সাঙুৰ খাইছিল জিংকি বৰাৰ নাম বৰ্তমান পলাতক জিংকিৰ স্বামী ৰাজীৱ বৰা দীৰ্ঘদিনে পলাতক অৱস্থাত আছিল জিংকি আৰু পলাই থকাৰ সময়তে জিংকিয়ে লাভ কৰিছিল অগ্ৰিম জামিন ইফালে অসম আৰক্ষী চি আই ডিৰ জালত এটা মহাপ্ৰবঞ্চক প্ৰবঞ্চক দেৱপ্ৰকাশ ভাগৱতীক গ্ৰেপ্তাৰ কৰিছে চি আই ডিয়ে মটক কাউঞ্চিলৰ 65 কোটি টকা আত্মসাতৰ অভিযোগ কামৰ নামত ভুৱা ৱৰ্ক অৰ্ডাৰ উলিয়াই 1 কোটি টকা লুণ্ঠন কৰিছিল দেৱপ্ৰসাদক গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে আৰক্ষীয়ে একেটা গোচৰতে পূৰ্বে গ্ৰেপ্তাৰ হৈছিল পাৰ্থ ভৰদ্বাজ গ্ৰেপ্তাৰ হৈছিল দীপ বাঞ্চাল হৰিশ বাঞ্চাল পল্লৱী ঠাকুৰীয়া বিধায়ক ৰূপজ্যোতি কৰ্মীৰ ৰুদ্ৰমূৰ্তি গিৱনত তেল খননক লৈ প্ৰতিবাদ সাব্যস্ত কৰিছিল কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে ইয়াতে ক্ষুণ্ণ হৈ মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে উদ্ভট আচৰণ কৰে মুখ্যমন্ত্ৰীৰ প্ৰতিবাদকাৰীয়ে সমালোচনা কৰাক লৈ উগ্ৰমূৰ্তি ধাৰণ কৰে ৰূপজ্যোতি কৰ্মীয়ে গিৱনত তেল খননক লৈ ৰূপজ্যোতি কৰ্মীয়ে কয় যে গিৱন আমাৰ হৃদয়ত আছে কোম্পানীয়ে গিৱনৰ অনিষ্ট সাধন কৰাৰ আগতে আমাৰ ঘৰৰ খুঁটা এটা লৰাব লাগিব বুলি উল্লেখ কৰে ৰূপজ্যোতি কৰ্মীয়ে মই এইটোৱে ক'ম এইটোৱে চকু উঘালাই দিয়া কথা কৈছে থাকিল কথা ৰূপজ্যোতি কৰ্মী নোম এটা ছিঙিব নোৱাৰে আৰু ৰূপজ্যোতি কৰ্মী ব্লেক বেল্ট নহয় কিন্তু ব্ৰাউন বেল্ট একে ঘুচাই নহয় কোনোবাই যদি মাৰিব আহে একে ঘুচাই নাক ভাঙি দিম মুখো ভাঙি দিম চেপ পল্লি কৰি দিম ইয়াত মাৰি পেলাই সেইকাৰণে মোৰ লগত লাগি লাভ নাই থাকিল কথা গিৱন আমাৰ হৃদয়ত আছে এই গিৱনৰ কিবা এটা ইয়াত গছপুলি উঘালাৰ আগত কোনোবা কোম্পানীৰ যোনে হয়তো আমাৰ ঘৰৰ খুঁটা এটা হিলাব লাগিব এই গিৱনক আমি একো কৰিবলৈ নিদিওঁ তহঁতি যে প্ৰতিবাদ কৰিছিলি তই আপুনি ক'বলৈ তহঁতক বেয়া লাগিছে তহঁতি যে প্ৰতিবাদ কৰিছিলি এবাৰ এটা গছপুলি ৰুই পাইছ গিৱনত ঐ গছপুলি ৰুই পাইছ এটা ফুলৰ পুলি ৰুই পাইছ ইয়াতে প্ৰতিবাদ কৰিব আহিছ তহঁতৰ যে নেতাসকল আজি ট্ৰেডিঙত আজি যে ফচিছে ইয়াৰ পৰা বাচিবৰ কাৰণে এইবোৰ ৰাজনীতি কৰিছ গিৱনত পুখুৰী আছে নাই তহঁতি জান জীৱ জন্তু পানী খাবৰ কাৰণে আমি পুখুৰী খান্দি পাইছোঁ গিৱনক লৈ ৰাজনীতি নকৰিবি গিৱনত একো হ'বলৈ নিদিওঁ আৰু কোনোৱে নিদিয়ে আৰু তহঁতি ইয়াত ৰাজনীতি কৰিবলৈ নাহিবি একে ঘুচাই নাক ভাঙি যাব খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হয়েছ নাকি সরকাল উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্য বঙাইগাঁৱত গৰমৰ প্ৰকোপ বৃদ্ধি পাইছে প্ৰচণ্ড গৰমৰ বাবে শ্ৰেণীকোঠাত এতিয়া ঢলি পৰিছে এগৰাকী পাছত আনগৰাকীকৈ ছাত্ৰী পাঠদান চলি থকাৰ সময়তে ঘটিছে এই ঘটনা বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ পীৰাধৰা হাইস্কুলত ঘটিছে এই ঘটনা শ্ৰেণীকোঠাতে ঢলি পৰিছে ছাত্ৰী দুগৰাকী নৱম শ্ৰেণীৰ প্ৰচণ্ড গৰমৰ বাবে এনেদৰে ছাত্ৰী দুগৰাকী অচেতন হৈ পৰে অভয়াপুৰী মহাবিদ্যালয়তো ঢলি পৰিছে আন এগৰাকী ছাত্ৰী বিদ্যালয়খনত পাঠদান চলি থকাৰ সময়তে উস্মে হাবিবা নামৰ ছাত্ৰীগৰাকী ঢলি পৰে
আসলে বর্ধিত যাপমাত্রা এইটার কারণে হব পারে বলে মানে ভাবো, কিন্তু এইটো মানে কি আজি মানে কেদিনেরপরাই আগে পিছে এনেকা ঘটনা হয়ে আছে, দুই এটা কেস ডেইলি ওলাই আছে, আর তার মাজতে এই যা দুই তিন দিনেরপরা এই অসম সরকারে কিবা সেলফ ডিফেন্সের ব্যবস্থা করেছে, এই মই ভাবো যে ইমান গরমের মাজত এই লড়া ছোৱালীক যে সেলফ ডিফেন্সের ব্যবস্থা করেছে এইটো আসলতে ঠিক হওয়া নয় ভাবো। উৎকট গরমে দহিছে সমগ্র রাজ্য, তিনি চারিদিনলৈ রাজ্য চল্লিশ ডিগ্রি সেলসিয়াসলৈ তাপমাত্রা বৃদ্ধির সম্ভাবনা আছে। শারদীয় বতৰত ক্রমাৎ ঊর্ধ্বমুখী হৈছে এতিয়া পাৰাস্তম্ভ। জুন জুলাইত দেহ পুৰিনিয়া গরমের পরিবর্তে সেপ্টেম্বরের মাজভাগত হঠাৎ বতৰৰ পরিবর্তন ঘটিছে। আজির দিনটো মহানগরীর তাপমাত্রা উনচল্লিশ ডিগ্রিলৈ বৃদ্ধি পাব। শনিবার আর দেওবারে গুৱাহাটী মহানগরী চল্লিশের পর একচল্লিশ ডিগ্রিলৈ বৃদ্ধি পাব তাপমাত্রা। কেবল মহানগরীতে নহয়, তিনিচুকীয়া ডিব্রুগড় আর যোরহাটত সাতত্রিশ ডিগ্রি, কাজিরঙাত উনচল্লিশ ডিগ্রি, নগাঁত চল্লিশ ডিগ্রি, বিশ্বনাথত সাতত্রিশ ডিগ্রিলৈ তাপমাত্রা বৃদ্ধি, তিনিচুকীয়া ডিব্রুগড় আর যোরহাটতো সাতত্রিশ ডিগ্রি, কাজিরঙাত উনচল্লিশ, নগাঁত চল্লিশ ডিগ্রি, বিশ্বনাথত সাতত্রিশ ডিগ্রি তাপমাত্রা বৃদ্ধি পাব। নলবাৰীত একচল্লিশ ডিগ্রি, বৰপেটাত চল্লিশ ডিগ্রি আর ধুবুরীত চল্লিশ ডিগ্রিলৈ তাপমাত্রা পাব বৃদ্ধি পাব। নলবাৰীত একচল্লিশ, বৰপেটাত চল্লিশ, ধুবুরীত উনচল্লিশ ডিগ্রি তাপমাত্রা বৃদ্ধি পাব। অহা তিনিৰপৰা চাৰিদিনলৈ রাজ্যৰ ঠাইভেদে পাৰাস্তম্ভ চল্লিশৰপৰা বিৰাল্লিশ ডিগ্রিলৈ বৃদ্ধি পাব। অহা দেওবাৰে রাজ্যত গৰমে এই বছৰৰ অভিলেখ ৰচাৰ সম্ভাৱনা আছে। চল্লিশ ডিগ্রি পর্যন্ত হ'ব পাৰে তাপমান। অহা চারি পাঁচ দিনলৈ অসমত বৰষুণ হোৱাৰ কোনো সম্ভাৱনা নাই। অন্তত সাতাইশ আঠাইশ ছেপ্টেম্বৰলৈকে বৰষুণ অহাৰ সম্ভাৱনা নাই। ভাদ মাহত গৰমে দহাৰ পিছত এইবাৰ আহিনতো সূৰ্যদেৱে দহিব ৰাজ্যবাসীক। বতৰৰ অস্বাভাৱিক পৰিৱৰ্তনৰ বাবে বৰষুণ কম হোৱাত আহিব গ্ৰীষ্ম প্ৰবাহ। উল্লেখ্য যে দুহেজাৰ চাৰি চনৰ ছেপ্টেম্বৰ মাহৰ পৰা ৰাজ্যত শীতৰ আগমন হৈছিল। ইয়াৰ বিপৰীতে এইবাৰ চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহত শীতৰ আগমনৰ পৰিৱৰ্তে গ্ৰীষ্ম প্ৰবাহে দহিছে এইবাৰ ৰাজ্যবাসীক। হঠাৎ বতৰ পৰিৱৰ্তনৰ প্ৰভাৱ পৰিছে ঋতুৰ পৰিৱেশতো। আহিন মাহত সোমাল যদিও এতিয়া ৰাজ্যলৈ শৰতৰ আগমনৰ বিশেষ উমঘামেই নাই। কিছু কিছু ঠাইত কহুৱা ফুলিছে, কিন্তু আহিনমহীয়া শেৱালিৰ আমূলমূল হোৱা নাই অসমৰ গাঁওবোৰৰ পদূলি। আহিনমহীয়া নিয়ৰত চোতালৰ দুবৰি, বাটৰ কাষৰ বন এতিয়াও তিতা নাই। প্ৰকৃতিয়ে এতিয়াও ভালদৰে দিয়া নাই শৰতৰ আগমনৰ পাথৰি। শৰতৰ দুৱাৰ ঢলিত থকাৰ পিছতো ৰাজ্যত মৃদু শীতৰ পৰশ পৰা নাই। বিপৰীতে অক্টোবৰৰ ওচৰলৈ ৰাজ্যত প্ৰচণ্ড গৰমৰহে আশংকা দেখিবলৈ পোৱা গৈছে। যোৱা কেইদিনত আমাৰ অসমৰ প্ৰায়বোৰ জেগাতে যিটো দিনৰ ভাগৰ উষ্ণতা, এই দিনৰ ভাগৰ উষ্ণতা স্বাভাৱিক উষ্ণতাতকৈ চাৰিৰ পৰা ছয় ডিগ্ৰী চেণ্টিগ্ৰেড বেছি হৈছে। আৰু এইটো হোৱাৰ মূলতঃ কাৰণ হ'ল যে এইবাৰ ছেপ্টেম্বৰ মাহত বৰষুণৰ পৰিমাণ যথেষ্ট কম। যোৰহাটত যোৱাকালি আপোনাৰ 37.1 ডিগ্ৰী চেণ্টিগ্ৰেড, গুৱাহাটীত 39 ডিগ্ৰী চেণ্টিগ্ৰেড, লখিমপুৰত 39 ডিগ্ৰী চেণ্টিগ্ৰেড। গতিকে হ'ব লাগে আচলতে 32 থাকিব লাগে এইখিনি সময়ত, কাৰণ আপোনাৰ শৰত আহি আছে। এইখিনি সময়ত 32-33 ইজ দ্য নৰ্মেল। গোটেই নৰ্মেলকৈ যেতিয়া আপোনাৰ 37 হ'ল, গতিকে 5-6 ডিগ্ৰী চেণ্টিগ্ৰেড আপোনাৰ টেম্পাৰেচাৰ স্বাভাৱিকৈ বেছি আছে। ছেপ্টেম্বৰ মাহত এনেকুৱা হৈছে আমাৰ যোৱা 21 চনতো হৈছিলে, যে আমাৰ যদি চাওঁ অসমৰ আমাৰ যিটো জলবায়ু, অসমৰ জলবায়ুত হৈছে কি আপোনাৰ আগষ্ট মাহটো আটাইতকৈ গৰম মাহ। কিন্তু যেতিয়া ছেপ্টেম্বৰ বৰষুণ অস্বাভাৱিক হাৰত হ্ৰাস পায়, তেতিয়াহ'লে আমাৰ ছেপ্টেম্বৰ আমাৰ টেম্পাৰেচাৰটো বহুত বাঢ়ি যায়। আৰু যোৱা একৈশ 2021 চন, 2023 চন আৰু 2024 চন এই বছৰো আপোনাৰ টেম্পাৰেচাৰটো ছেপ্টেম্বৰ আটাইতকৈ বেছি, তাৰমানে 21 হৈছিলে আৰু 2013 হৈছিলে, 2013 হৈছিলে, 2013 আপুনি যদি চাই বৰষুণ হৈছিলে 83 মিলিমিটাৰ। এতিয়া যোৰহাটত আপোনাৰ বৰষুণ হ'ব লাগে 240 মিলিমিটাৰ। গতিকে 2013 চনত 83 মিলিমিটাৰ যথেষ্ট কম। ঠিক তেনেকৈ 2021 চনত আপোনাৰ 125 মিলিমিটাৰ। গতিকে 240 বহুত কম হৈছিলে, আৰু সেইকাৰণে টেম্পাৰেচাৰটো বছৰটোৰ ছেপ্টেম্বৰ মাহটো আটাইতকৈ সতেজ মান আছিলে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। আৰে ভাই, এনেই নাম্বাৰ ওৱান কণ্ট্ৰেক্টৰ হৈছো নেকি?